তো নমস্কাৰ সবাই, অনুষ্ঠানৰ নতুন এটা ভাল খবৰত আপোনালোকৰ অসমৰ যিমানবিলাক নেকি আমাৰ গ্ৰেজুৱেট পাছ কৰাৰ লগতে আই টি আই ডিপ্ল'মা হোল্ডাৰ, ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ ডিপ্ল'মা থকা ল'ৰা ছোৱালীৰ বাবে আহিছে ভাল খবৰ। ONGCৰ ফালৰ পৰা মুকলি কৰি দিয়া হৈছে 3614টা এপ্ৰেণ্টিছৰ পোষ্ট, য'ত আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। ইয়াত গ্ৰেজুৱেট পাছ লগতে আই টি আই লগতে আছে ডিপ্ল'মা থকা ল'ৰা ছোৱালীৰ বাবে ইয়াত বহুখিনি পোষ্ট। এতিয়া আহিছোঁ এই ONGCৰ কি ৰিকুৱাৰমেণ্ট হয়। প্ৰথম কথা, অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন লিমিটেড, যিটো চমুকৈ ONGC বুলি কোৱা হয়, ইয়াৰ ফালৰ পৰা এখন অফিচিয়েল ন'টিফিকেশ্যন জাৰি কৰা হৈছে, য'ত আপোনালোকৰ এপ্ৰেণ্টিছৰ পোষ্ট, য'ত 3614টাকৈ এপ্ৰেণ্টিছৰ ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে। যিখিনি ইণ্টাৰেষ্টেড লগতে ইলিজিবল কেণ্ডিডেট হয় তেওঁলোকে অনলাইন আবেদন কৰিব পাৰিব। আপোনালোকে যদি ONGC আসাম এপ্ৰেণ্টিছৰ ৰিক্ৰুটমেণ্টৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে, গতিকে ভিডিঅ'টোৰ লগত থাকক। পোষ্টটোৰ নাম হৈছে এপ্ৰেণ্টিছ, অৰ্থাৎ আপোনালোকৰ ট্ৰেইনিং হোৱাৰ পাছত আপোনালোকক দিয়া থাকিব পোষ্টিং। তো প্ৰথমে একবছৰীয়া ট্ৰেইনিং হ'ব। টোটেল পোষ্ট আছে 3614টা। ভেকেঞ্চি চেক্টৰ ৱাইজ যদি ভেকেঞ্চিটো আমি ডিছকাছ কৰোঁ, ইয়াতে নৰ্থ ইষ্ট, মুম্বাই, তাৰপিছত আছে ইষ্টাৰ্ণ, চাউথাৰ্ণ, এনেকুৱা ধৰণৰ বিভিন্ন চেক্টৰত আপোনালোকৰ ভেকেঞ্চি মুকলি কৰি দিয়া আছে। যিটো আমাৰ ইষ্টাৰ্ণ চেক্টৰ আছে তাতে 746টা পোষ্ট আছে, যিটো আমাৰ অসমৰ ভেকেঞ্চি বুলি ক'ব পাৰি। ইয়াৰ ৱৰ্ক চেণ্টাৰ হিচাপত আমাৰ টোটেল যোৰহাটত আছে 110টা, শিলচৰত 51টা, নাজিৰা আৰু শিৱসাগৰত 583টা, এনেদৰে টোটেল 744টা, অৰ্থাৎ 746টা ভেকেঞ্চি আছে এপ্ৰেণ্টিছৰ অসমত, অল আছামত। এতিয়া বয়সৰ ক্ৰাইটেৰিয়াৰ বিষয়ে কথা পাতিম। মিনিমাম বয়স আপোনালোকৰ হ'ব লাগিব 18 বছৰ আৰু মেক্সিমাম বয়স হ'ব লাগিব 24 বছৰ। বয়সটো গণা হ'ব 15 মে' 2022ত। আৰু আপোনালোকৰ যিখিনি কেণ্ডিডেট আছে তেওঁলোকৰ 1998ৰ পৰা 2004ৰ ভিতৰত যিসকলৰ ডেট অফ বাৰ্থ থাকিব তেওঁলোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ উপৰিও যিখিনি আমাৰ এছ চি এছ টি, অ' বি চি, পি ডাব্লিউ ডি থাকিব, তেওঁলোকৰ বাবে বয়সৰ ৰিলেক্সেশ্যন থাকিব। অৰ্থাৎ এছ চি এছ টিৰ বাবে থাকিব 5 বছৰ, অ' বি চিৰ বাবে 3 বছৰ, পি ডাব্লিউ ডিসকলৰ বাবে 10 বছৰ। যিখিনি আমাৰ অ' বি চি এন অ' বি চি বা এন চি এল পি ডাব্লিউ ডি আছে তেওঁলোকৰ বাবে 13 বছৰ, লগতে যিখিনি এছ চি এছ টিৰ পি ডাব্লিউ ডি দিয়া আছে তেওঁলোকৰ বাবে 15 বছৰৰ বয়সৰ এজ ৰিলেকশ্যন দিয়া থাকিব। এতিয়া কোৱালিফিকেশ্যনৰ বিষয়ে যদি কথা পাতোঁ, যিটো একাউণ্টেণ্ট আছে, একাউণ্টেণ্টত আবেদন কৰিবৰ বাবে আপোনালোকে বি কম পাছ কৰিব লাগিব। অফিচ এছিষ্টেণ্টত আবেদন কৰিবৰ বাবে বি এ নাইবা বি বি এ পাছ কৰিব লাগিব। তাৰপাছত আছে ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট, ইয়াত আই টি আই বিচাৰিছে। কম্পিউটাৰ অপাৰেটৰ, যিটো চিম্পুলকৈ কপা বুলি কোৱা হয়, ইয়াতো আই টি আই পাছ কৰিব লাগিব। তাৰপাছত ড্ৰাফ্টমেন আছে, ইলেক্ট্ৰিচিয়ান, ইলেক্ট্ৰনিক্স মেকানিক, ফিটাৰ, ইনষ্ট্ৰুমেণ্ট মেকানিক, তাৰপিছত আছে ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি, লগতে আছে এইকেইটা আপোনালোকে আই টি আই চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট যিটো আছে লেবৰেটৰী এছিষ্টেণ্ট কেমিকেল প্লাণ্টত, ইয়াত বিচাৰিছে বি এছ চি উইথ পি চি এম, যদি বি এছ চি পাছ কৰিছে ফিজিক্স, কেমেষ্ট্ৰি, মেথামেটিক্স ছাবজেক্ট তিনিওটা লৈ, নাইবা যদি পি চি বি আছে, নাইবা যদি আপোনালোকৰ আই টি আই আছে লেব এছিষ্টেণ্ট ট্ৰেডত, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব এই লেবৰেটৰী এছিষ্টেণ্ট কেমিকেল প্লাণ্ট পোষ্টত। মেকানিক্স আছে, মেকানিক অৰ্থাৎ মেকানিক ডিজেল, তাৰপিছত মেডিকেল লেবৰেটৰী, এইবিলাকত আপোনালোকৰ লাগিব ডিপ্ল'মা, ডিপ্ল'মা বিভাগৰ, যেনে ধৰক কাৰ্ডিঅ'লজি, চাইক'লজি, তাৰপিছত আছে আপোনালোকৰ মেডিকেল লেবৰেটৰী টেকনিচিয়ান, ইয়াতো আপোনালোকৰ পেথলজিত ডিপ্ল'মা লাগিব। লগতে আছে মেডিকেল লেবৰেটৰী টেকনিচিয়ান, ইয়াত আপোনালোকৰ ৰেডিঅ'লজিত ডিপ্ল'মা বিচাৰিছে। তাৰপিছত ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যনৰ মেকানিক, ইয়াতো আই টি আই বিচাৰিছে। তাৰপিছত ছাৰ্ভেৰ, ইয়াত আই টি আই ট্ৰেডত চাৰ্টিফিকেট থাকিব লাগিব। ৱেল্ডাৰ, চিভিল, কম্পিউটাৰ ছায়েন্স, ইলেক্ট্ৰনিক্স, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, তাৰপিছত ইনষ্ট্ৰুমেণ্ট, এনেকুৱা ধৰণৰ যিমানবিলাক আছে সকলোবিলাকতে আপোনালোকৰ আই টি আই ডিপ্ল'মা থাকিব লাগিব। গতিকে ক'লোঁ আপোনালোকক গ্ৰেজুৱেট আছে, ডিপ্ল'মা আছে, তাৰপিছত আছে আই টি আই পাছ, তো এই তিনিওটা বিভাগৰ বাবে আছে বিভিন্ন ধৰণৰ পোষ্ট। এতিয়া আপোনালোকৰ মেক্সিমাম এলটেড লোকেশ্যনৰ বিষয়ে যদি কথা পাতোঁ, যিমানবিলাক কেণ্ডিডেট থাকে সকলো কেণ্ডিডেটে এটা ট্ৰেডৰ এগেইনষ্টত এজন কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ এটা লোকেশ্যন বা এটা চেণ্টাৰত এটা ট্ৰেডৰ এগেইনষ্টতে আপোনালোকে এপ্লাই কৰিব পাৰিব। এই যিটো ডিউৰেশ্যন সেইটো 12 মহীয়া, অৰ্থাৎ 1 বছৰ হ'ব আপোনালোকৰ এপ্ৰেণ্টিছৰ ট্ৰেইনিং। ট্ৰেইনিঙৰ সময়ত আপোনালোকৰ যিটো দৰমহা গ্ৰেজুৱেট এপ্ৰেণ্টিছসকলৰ বাবে 9000 দিয়া থাকিব। যিখিনি ট্ৰেড এপ্ৰেণ্টিছ আছে অৰ্থাৎ আই টি আই লগা, তাতে যিবিলাক 1 বছৰীয়া আই টি আই কোৰ্চ আছে তেওঁলোকৰ বাবে 7700কৈ দিয়া থাকিব দৰমহা হিচাপত। লগতে যিখিনি 2 বছৰীয়া আই টি আই কোৰ্চ থকা ট্ৰেড আছে তাৰ বাবে দিয়া থাকিব 8050 টকা। আৰু যিখিনি ডিপ্ল'মা এপ্ৰেণ্টিছ আছে, যেনে ধৰক কাৰ্ডিঅ'লজি, চাইক'লজি, কিবাকিবি যিবিলাক ডিপ্ল'মা থকা পোষ্ট আছে, তাৰ বাবে 8000কৈ দিয়া থাকিব মাহিলী ষ্ট্ৰিপুলেটেড, যিটো এটা
দৰমহাৰ নিচিনাই হয়। ছিলেকশ্যন প্ৰচেছ ইয়াত কোনো ধৰণৰ ৰিটেন এক্সাম নহ'ব বা ইণ্টাৰভিউ নহ'ব, ডাইৰেক্টলি আপোনালোকৰ কোৱালিফিকেশ্যনৰ এক্সামিনেশ্যনসমূহত যিমানবিলাক নম্বৰ পাইছে তাৰে ওপৰত আপোনালোকৰ মেৰিট লিষ্ট প্ৰভাইড কৰিব। অৰ্থাৎ আপোনালোকে মেট্ৰিক, হায়াৰ ছেকেণ্ডেৰী, গ্ৰেজুৱেশ্যন, আই টি আই হওক, ডিপ্ল'মা হওক, এইবিলাকত কিমান নম্বৰ পাইছে সেই নম্বৰবিলাকৰ আধাৰত এখন মেৰিট লিষ্ট মাৰিব। সেই মেৰিট লিষ্টত নাম আহিলে আপোনালোকে পাব ছিলেকশ্যন, কোনো ধৰণৰ ৰিটেন এক্সাম, কোনো ধৰণৰ ইণ্টাৰভিউ নহ'ব। এতিয়া কথাটো হ'ল যে যদি দুজন কেণ্ডিডেট আছে, ফৰ এক্সাম্পল এজনৰ বয়স 18 বছৰ, এজনৰ বয়স 20 বছৰ, তেওঁলোক দুজনৰে নম্বৰবিলাক যদি একে হয় তেতিয়াহ'লে ছিলেকশ্যনত উপনীত হ'ব সেই 20 বছৰীয়া ল'ৰাজন। কাৰণ বয়সৰ যিটো সীমা, বয়স যদি বেছি থাকে তেতিয়া তেওঁক প্ৰিফাৰেঞ্চটো দিয়া হ'ব বুলি তেওঁলোকে কৈছে। গতিকে যদি 18 বছৰ আৰু 20 বছৰীয়া কেণ্ডিডেটৰ ভিতৰত যদি একে ছেম মাৰ্কছ থাকে তেতিয়া 20 বছৰ কেণ্ডিডেটে ইয়াত ছিলেকশ্যন পাব। লগতে ইয়াৰ ৰিজাৰ্ভেশ্যন দিয়া থাকিব এছ চি এছ টি অ বি চি পি ডাব্লিউ ডি কেটেগৰীৰ সকলৰ বাবে। এইটো এটা ভাল খবৰ। কেনেদৰে এপ্লাই কৰিব লাগিব, এপ্লাই প্ৰচেছ আপোনালোকক ডেছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰিছোঁ, আপোনালোকে ভালদৰে ষ্টেপ বাই ষ্টেপ চাব পাৰিব। এতিয়া আহিছোঁ ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে আলোচনা কৰিবলৈ। অনলাইন আবেদন খুলি দিয়া হৈছে যোৱা 27 এপ্ৰিল ৰাতিপুৱা 11:00 পৰা, আৰু ইয়াত অনলাইন আবেদনৰ লাষ্ট ডেট হৈছে 15 মে' 2022 সন্ধিয়া 6:00। আপোনালোকৰ যিটো ৰিজাল্ট বা ছিলেকশ্যন লিষ্ট সেইখন অহা 23 মে' তাৰিখে পাব্লিছ কৰা হ'ব। তাৰপাছত আপোনালোকৰ ফাৰ্ডাৰ প্ৰচেছসমূহ কৰিব পাৰিব। ইম্পৰ্টেণ্ট লিংক ছেকশ্যনত গৈ প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব, তাৰপিছত লগ ইন কৰি ফৰ্মটো ফিল আপ কৰি ছাবমিট কৰি দিব। এডভাৰ্টাইজমেণ্ট ডিটেইলছটো এবাৰ চাই ল'ব আৰু ৱেবছাইটত ভিজিট কৰি ইনফৰ্মেশ্যনটো এবাৰ গম পাব। গতিকে এই ইনফৰ্মেশ্যনটো ভাল লাগিছে যদি কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। লগতে আপোনালোকে যদি বিচাৰে ইয়াৰে ছেকেণ্ড পাৰ্ট অৰ্থাৎ ছিলেকশ্যন প্ৰচেছত কেনেদৰে উপনীত কৰিব পাৰিব বেলেগ বেলেগ ষ্টেপ, তো গোটেইখিনি আমি ভিডিঅ'ৰ জৰিয়তে জনাম। আৰু ইয়াৰ এপ্লাই প্ৰচেছটো আপোনালোকে চাবলৈ নাপাহৰিব, যিটো ডেছক্ৰিপশ্যন বক্সটো দিয়া আছে আই বটমত ক্লিক কৰিলেও চাব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।